ওলা তহঁতক মই তহঁতক গোটেই সোপা খেদিম মই এতিয়া গোটেই সোপা খেদিম বুলি কৈছো নহয় তাতে মই মাথাটো বহুত খাইছো মাথাটো একদম মই বহুত খাই দিলোঁ তোক মই ইমানি ধৰি চাইছো কিন্তু ইমান দিন ধৰি মই চালোঁ ইমান দিন ধৰি মই চালোঁ আৰু মই সহ্য কৰিব আৰু আৰু দেই আৰু মই সহ্য নহয় আজি যি হয় হ'ব তৰক মই আজি খেদাইহে দিম এই ঘৰৰ পৰা তৰক ওলাইহে দিম আৰু আজি আজি ওলাবই লাগিব ওলাবই লাগিব তৰে ক'ত আছ ওলা ওলা বুলি কৈছো নহয় কি আছে ইমান হুলস্থ হে মানে নিগনি গম পালা নে হে নিগনি এ মানে এ দেখিছা নহয় এ দেখিছা নহয় এফিলে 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 মানে নিগনিবোৰ এ চোৱা এফিলে এফিলে এই ইয়াত মই খানটো পাতি থৈছো কিন্তু নিগনে খাই কৰি লৈ যায়গৈ ঠিক আছে তো এফিলে এই খাংটো ঠিক আছে তো মানে কি তুমি বেলেগ কিবা বুলি ভাবিছিলা নেকি হুলস্থুল এনেকুৱা হৈ আছে নে কি হৈছে নহয় নিগনি খেদি আছে মানে নিগনি যিহেতু আজি ওলাইহে এৰিম হা নিগনি মানে খেদি কৰি পোৱা নাই গম পালানে একদম অনিষ্ট কৰি পেলাইছে ঘৰৰ বস্তুবোৰ মানে অনিষ্ট এনেকুৱা নিগনি কিবা এটা বস্তু মানে চালেই সেই তাত নিগনি পোৱালি হৈ ওলায় ঠিক আছে তো এইবোৰ যিহেতু ভয় লাগে নে নালাগে তুমি চাচোন এইবোৰ যদি ফুটে এইবোৰ যদি ফুটে টপাটো গৰম হ'বনে নাই তুমি নিজে কোৱাচোন গতিকে তাকে তুমি কি বেলেগ বেলেগ ভাবিছিলা কিবা কোনো ভিতৰত সোমাই আছে কাৰণো মাৰি আছে একো নহয় এতিয়া